ঐ ঐ মন্টু লাহে লাহে মন্টু এজন উঠিলে মানে কি অলপ দিগদাৰ হয় চ' এই বাইকখন অকলে এইখিনি উঠাই লৈ যাওক 20 টকা দাদা এইটো দেখিছে এনেকুৱা এটা টিকেট ল'ব লাগিব অনলি 20 rupees Hi everyone and welcome to my new vlogs আৰু guys মই আছো এটা ক'ত আছো আপুনি চাব পাৰে এই চাওক গোটেই নাজাৰটো আপুনি চাই ল'ব পাৰে এতিয়া চাওক মই আছো এটা আপোনাৰ গাৰগুলি আৰু মই এটা নিজৰাৰ মাজত আছো আৰু হেপিনে মোৰ লগৰ মন্টু দেখিছে পিনে মন্টুৱে তাৰ বাইকখন তাত নমাই দিছে এই গাড়ীখন ধুই আছে আৰু আহোঁতে আমাৰ বহুতে দেৰি হৈ গ'ল এতিয়া আপোনাৰ আবেলি হৈ গৈছে আৰু ভাবা নাছিলোঁ মানে ইয়ালৈ আহিম বুলি কিন্তু ঘপককৈ ইমান গৰম পৰিছিলে আজি তো কিবা এটা কামত ওলাই গ'লোঁ সেইটোতো দেখুওৱা নহ'ল কিন্তু তথাপি আমি ইয়ালৈ গুচি আহিলোঁ এতিয়া আৰু আহি কিনে তাৰ বাইকখনো নমাই দিলে অলপ আহোঁতে বোকা আছিলে অকণমান তাতে অলপ বোকা চোকা লাগিলে তাকে সি ধুই আছে এতিয়া আৰু চাওক প্ৰকৃতিৰ মাজত ইমান ধুনীয়া এটা পৰিৱেশ আপোনাক এটা মই ভিডিঅ' এটা দেখাই দিওঁ এইখিনি ইমান ধুনীয়া তো গাইজ একচুৱেলি এইটো জেগা চাগে বহুতে নাজানে গুৱাহাটীৰ মাজতে গুৱাহাটীৰ অলপ ছাইডত লাগি আছে পাহাৰৰ কিনাৰত তো সেইপিনে আপোনাৰ এইটো ছাইড এইপিনৰ পৰা আপোনাৰ এইটো যোনটো পাহাৰ আগলৈ আপোনাৰ সেইটো মেঘালয় বৰ্ডাৰ আপোনাৰ তাত লাগি যায় অলপ আগলৈ গ'লে পাহাৰটোলৈ তো এইখিনি আপোনাৰ গুৱাহাটীৰ পৰা এইখিনিলৈ কিন্তু অকণমান যদি আগত যদি যায় ধৰক আপোনাৰ যদি 1 কিলোমিটাৰমান আৰু যায় তেতিয়া মেঘালয় বৰ্ডাৰ আপোনাৰ লাগি যায় আৰু ইপিনে সিমান দূৰলৈ যাবতো নোৱাৰি কিন্তু আগতে এইখিনি জেগা আপোনাৰ পৰ্যটক হিচাপত মুকলি কৰি দিয়া নাছিলে এনে লোকেলিটিৰ মানুহবোৰ আহিছিলে কিন্তু আজিকালি আপোনাৰ পৰ্যটক হিচাপে আপোনালোক মুকলি কৰি দিয়ে ইয়াতে আৰু আপোনাৰ ইয়াতে গেট পাছ হিচাপত আপোনাৰ অনলি মানে কি ফৰ হুইলছ বাইক বা গাড়ী হওক যিমানে হওক আপোনাৰ 20 টকাকৈ এনে লয় আপোনাৰ আৰু এইটো নতুনকৈ এটা জেগা আপোনাৰ হৈছে আপোনাৰ বৰ্তমান ত' চাগে এইবাৰ আপোনাৰ পিকনিকলৈ বা অহাবাৰ 2023 লয় তো এতিয়াও পাৰে বা আগলৈ পাৰে এতিয়া গৰমতো আমি এইখিনিত থাকোঁ বুলি অলপ আহি থাকোঁ আমি এতিয়া তো আপোনালোকেও আহিব পাৰে বেছি দূৰ নহয় আপোনাৰ লখৰাৰ পৰা আপোনাৰ অকণমান যদি আপুনি যদি সেয়া লখৰাৰ জালুকবাৰীৰ পৰা আহিলে আপুনি gorchuk হৈ কিনে আপুনি সোমাই আহিব পাৰে আৰু আপুনি যদি খানাপাৰা ছাইডৰ পৰা আহে তেতিয়া লখৰা হৈ কিনে আপুনি পাৰ হৈ কিনে আপুনি য'ত আপোনাৰ দিল্লী পাব্লিক স্কুল আছে ৰয়েল গাৰ্ল আপোনাৰ স্কুল আছে সেইপিনে হৈ কিনে আপুনি সোমাই আহিব পাৰে তো বেছি আপোনাৰ ইমান প্ৰব্লেম নাই কিন্তু বহুতেই ধুনীয়া প্লেচ আৰু ইয়ালৈ এতিয়া পৰ্যটক হিচাপত আপোনাৰ মুকলি কৰি দিছে আৰু ৰাস্তা ঘাটো বনাই দিছে এতিয়া সেইটো হিচাপত তো আপোনালোকে আহিব পাৰে ইয়ালৈ আৰু মানে আৰু তো গাইজ মই আপোনালোকক দেখাই দিওঁ জেগাখিনি কেনেকুৱা আপোনাৰ অকণমান ওপৰৰ পৰা এটা আপোনালোকক ভিউ দেখাই দিওঁ গাৰগুলি এইখিনিলৈ বাইক চাইক লৈ আহিব পাৰে আৰু অকণমান তললৈ যাব পাৰে এয়া চাওক এনেকুৱা ওপৰত এয়া তলত এনেকুৱা নিজৰা আছে ইয়াৰ পৰা এনেকুৱা নিজৰা আছে চব দেখিছে এনেকুৱাকৈ সেই ছাইডলৈ পাহাৰৰ কোণালৈ যাব পাৰে আৰু তো পাহাৰখন চাওক তো গাইজ এইটো দেখা পাইছে আপুনি আৰু এইটো হ'ল আপোনাৰ এইখিনি গাৰগুলি আপোনাৰ মেইন আপোনাৰ নিজৰা হয় এইটো ইয়াত আপোনাৰ এতিয়া আপোনাৰ আগৰ পৰাও আছিলে আপোনাৰ কিন্তু বৰ্তমান এতিয়া আপোনাৰ নতুনকৈ ভালদৰে এতিয়া পূজা পাতল ইয়াতে কৰে আৰু এইটো আপোনাৰ শিৱ বাবাৰ এইটো আপোনাৰ এটা শিৱলিংগ এটা আছে আপোনাৰ তাতে আৰু এইখিনিত মানুহে আগতে গা ধুইছিলে কিন্তু আজিকালি অলপ গা ধোৱাটো মানা আছে আপোনাৰ কিন্তু যিহেতু শিৱ বাবাৰ লিংগটো আছে ইয়াতে আৰু গা ধোৱাটো অলপ নিষেধ কৰি দিছে মই দেখাই আছোঁ আপোনালোকক আৰু যাই কিনে
এইখিনি দেখিছে কেইদিনমান আগতে আপোনাৰ বলবম হৈ গৈছিলে। বলবম যেতিয়া হয় আপোনাৰ পানী চানী ইয়াতে আপোনাৰ ঢালিবলৈ আহে মানুহবোৰে বহুত কিছুমানে। তো একচুৱেলি বহুতে নাজানে ইয়াতে, কিন্তু ইয়াতেও যেন আপোনাৰ এনেকুৱা কৰে বুলি, মানে কি বলবম হ'লে ইয়াতে আহে বুলি। তো ইপিনে দেখাই দিছোঁ আপোনাক। আৰু ইপিনেতো ভিতৰত বহুত আপোনাৰ জংঘল আছে আৰু আপুনি এইখিনি যাব লাগিব। এইপিনে গৈ আপোনাৰ এটা মেঘালয় বৰ্ডাৰ পাব এইপিনেদি। আৰু গাইজ এইটো চাওক, আপোনাৰ নিজৰাখন ইমান ধুনীয়া দেখিছেনে? এইটো চাওক, এনেকুৱা এটা প্লেচ আপোনাৰ গুৱাহাটীৰ মাজত পাহাৰৰ ছাইডত লাগি আছে, বহুতেও নাজানে এইটো। এইপিনে বোলে আপুনি যাওক, এইপিনে চাওক, দেখিছে আপুনি এইপিনে। সেইপিনৰ পৰা আমি আহিছিলোঁ এইটো ৰাস্তা দি। এইপিনৰ পৰা গ'লে আপুনি এইপিনেতো আমি গ'লে আপুনি ঘৰ পাই যাওঁ এইপিনে গ'লে। আৰু এইখিনি চাওক, এইখিনিত আপোনাৰ অলপ দ আছে, আপোনাৰ গা চা আগতে ধুইছিলোঁ ইয়াতে, ধুব পাৰে। কিন্তু এতিয়া গ'লে আপোনাৰ ধুব নোৱাৰে আৰু। তো দেখা পাইছে। তো সেইটো যোনটো ৰাস্তা আপোনাৰ, সেইটো ৰাস্তা সেনেকৈ যাই কিনে আপুনি এটা বেলেগ এটা মানে কি মেঘালয় বৰ্ডাৰ চৰ্ডাৰ পাই যাব আপুনি, যদি আপুনি গৈ থাকে। আৰু ইয়াতে হাতী চাতী এনেই ওলায় আপোনাৰ। তো হাতীৰ কাৰণেও অকণমান এইখিনি জেগাটো অলপ বিখ্যাত, মাজে মাজে আপোনাৰ হাতী চাতী ওলায়। তো দেখিলে গাইজ। তো গাইজ দেখা পালে আমি স্কুটিখন তললৈ নমাই আহিছিলোঁ। আহোঁতে অকণমান বোকা লাগিলে, তো সেইকাৰণে আমি স্কুটিখন তললৈ নমাইলোঁ আৰু ইয়াতে স্কুটিখন ধুই ল'লোঁ অকণমান। যিহেতু পানীটো বেছি দ নহয় ইমানখিনি এইখিনিত। আৰু এইখিনিতে আপোনাৰ চিজনত ধুলোঁ। ধুই কিনে এতিয়া আমি স্কুটিখন অলপ ওপৰলৈ উঠাই দিওঁ ৰ'ব। আৰু ইয়াৰ পৰা গুচি যাওঁ, অলপ আন্ধাৰো হ'ল। তে বেছি ইমানখিনি আপোনাক দেখাই থকা নাই আজিলৈ আৰু। তো ৰ'ব এতিয়া স্কুটিখন উঠাই লওঁ। তো গাইজ ভিডিঅ'টো আৰু বেছি লম্বা নকৰোঁ আৰু। এতিয়া আমি ইয়াৰ পৰা গৈ থাকোঁ, আবেলি হৈ গ'ল। আৰু ইয়াতে বোলে আপোনাৰ হাতী চাতীও ওলায়। তো ইয়াৰ পৰা মানুহে কিনে কৈ গ'ল যে ভাইটি তোমালোকে অলপ সোনকালে গৈ থাকা, হাতী চাতী ওলায়। তো সেইকাৰণে আমি ইয়াৰ পৰা এতিয়া ওলাই থাকোঁ। আৰু লাষ্ট মানুহ চাগে আমিয়ে এতিয়া বৰ্তমান। আৰু এনে ছানডে আপোনাৰ বহুত মানুহ হয়, কিন্তু আজি এনেকুৱা মানুহ নাই। তেন্তে এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰোঁ। আৰু যদি ভিডিঅ'টো চাই কিনে ভাল পায়, তেন্তে আপোনালোকে কমচে কম লাইক, কমেণ্ট আৰু এটলিষ্ট আপোনালোকে ভিডিঅ'টো ছাবস্ক্ৰাইবটো কৰি দিব। প্লিজ গাইজ ছাবস্ক্ৰাইব কৰি দিব। আৰু আগলৈ ভিডিঅ'বোৰ এনেকুৱা ভিডিঅ'বোৰ চাই থাকিবলৈ ছাবস্ক্ৰাইবটো কৰি দিব, নটিফিকেশ্যন বেলটো আপোনালোকে দবাই দিব। তেতিয়াহে আপোনালোকে মোৰ এইবিলাক ভিডিঅ'বোৰ চাই থাকিবলৈ আগলৈ পাব আৰু। থেংক ইউ গাইজ, ধন্যবাদ।